নমস্কাৰ নাজন মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আৰু এতিয়া ৰাতিপুৱা বাজিছে পাঁচটা আৰু মই উঠিলোঁ চাৰে চাৰিটাতে কিন্তু তেতিয়া আন্ধাৰ হৈ আছিলে চ' মই ভিডিঅ'টো কৰিব নোৱাৰিম কাৰণে অকণমান পোহৰ হ'ব দিছোঁ তো দেখিছে পোহৰ হৈছে এতিয়া আৰু ইমান ধুনীয়াকৈ পক্ষী পক্ষীৰ মাত মানে ধুনীয়াকৈ আৰু এই পৰিৱেশটো মোৰ সঁচাকৈ বহুত ভাল লাগে আৰু মোৰ ভাল লাগে কাৰণে আপোনালোকৰ কাৰণে অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আৰু মই যিহেতু আজি মোৰ এগৰাকী বান্ধৱী প্লাছ মোৰ ছাবস্ক্ৰাইবাৰ তাইৰ ঘৰলৈ যাম গতিকে মই আৰু ৰাতিপুৱাই উঠিছোঁ আৰু এই ৰাতিপুৱা ৰাতিপুৱা মই আপোনালোকক দেখুৱালোঁ পশু পক্ষীৰ মাত ইমান ভাল লাগে পূৰা একদম সেই পৰিৱেশটো মোৰ সঁচাকৈ বহুত ভাল লাগে আৰু মই পুৱাই উঠি সেইখিনি উপভোগ কৰোঁৱে বিৰাট ভাল লাগে ন আৰু এয়া ল'ৰা পঢ়ি আছে তাৰ যিহেতু এক্সাম চলি আছে আৰু ছোৱালী উঠাই নাই এইজনী এজনী খোৱাত পূৰা ভাল আৰু বিচনা চিচনা পূৰা সেয়া হৈ আছে ইগন'ৰ কৰিব কাৰণ ইমান পুৱাই পুৱা বিচনা তোলা হোৱা নাই এই পূৰা টোপনি মাৰি থাকে অলপ দেৰিকৈ উঠিব তাই দেৰিকৈ পঢ়িব আৰু বাবাক মই এতিয়া চাহ দিওঁ ময়ো চাহ খাওঁ আৰু জলপান কি বনাওঁ আপোনালোকক দেখুৱাই আছোঁ চাই যাব দিনটো ভিডিঅ'টো তোক তাক কি কৰি যাওঁ ভ্লগটো আৰু এতিয়া মই পাকঘৰলৈ যাম আৰু গৈ মই এতিয়া ৰাতি অলপ খালী চাহ খাম তাৰপাছত জলপান বনাম আৰু ই ডাঙৰ ডাঙৰ পঢ়া টেবুল দুখন আছে পঢ়া মানে টেবুলত নপঢ়ে এনেকৈ সৰু টেবুলখন লৈছে সৰু টেবুলখন বিচনাতে লৈছে গৰম কি ঠাণ্ডা কি সেনেকৈ বিচনাৰ ওপৰতে পঢ়ে আপোনালোকৰ ল'ৰা ছোৱালী বিচনাত পঢ়ে নেকি জনাবচোন ইয়াক মই ইমান গালি দিওঁ কিন্তু নুশুনে ই সেই সৰু টেবুলখনতে পঢ়ে দুখন দুয়োটাৰে আছে ঠাণ্ডাৰ দিনত মানে বিচনাত পঢ়াকৈ আনি দিয়া হৈছিলে এতিয়া ডাঙৰ টেবুল কেইখনত দুয়োটাই নাযায় সৰুকেইখনতে পঢ়ি থাকে আৰু এজনীটো শুই আছে এজনী অলপ পিছত উঠিব বাৰু তাইয়ো কিবা কৰে গতিকে ভিডিঅ'টো ইমান কথা কৈ নাথাকোঁ বহুত কাম আছে ৰাতিপুৱা আৰু এয়া মই ৰুটিকেইটা আগতে প্ৰথমতে বেলি লৈছোঁ বাচন এখনত বেলি লৈ ৰুটিকেইটা এতিয়া মই টাৱাত সেকি আছোঁ ৰিফাইন অকণ অকণ দি আৰু হটকেচ এটা লৈ লৈছোঁ কাৰণ সকলোৱে দেৰি দেৰিকৈ খাব গতিকে মই হটকেচটোত থৈ দিলোঁ দিয়ে মিল্টনৰ হটকেচত থৈ দিলে গৰমেই থাকে আৰু সকলো খোৱাৰ পাছত এতিয়া মই খাব লৈছোঁ এয়া বুট ভাজি বনাইছোঁ আৰু ৰুটি বনাইছোঁ খাই লওঁ আপোনালোকক কৈছিলোঁ মোৰ ছাবস্ক্ৰাইবাৰ এগৰাকীৰ ঘৰলৈ যাম বুলি তই গৈ আছোঁ আৰু মই তাৰ যিহেতু সৰু কেঁচুৱা এটা আছে কাপোৰ এযোৰ ল'ম বুলি ভাবিছোঁ কাপোৰ এযোৰ দোকানত সোমাওঁ আৰু লওঁ আৰু এয়া মই দোকান এখনত সোমাইছোঁ আৰু এয়া বেবীৰ কাৰণে কাপোৰ চাই আছোঁ দেখিছে কিমান ধুনীয়া মৰম লাগে ন সৰু বাচ্ছাৰ কাপোৰবোৰ ইমান মুলায়ম হয় খুব মৰম লাগে আৰু কালাৰবোৰ দেখিছেনে ইমান ভাল লাগে গতিকে চাওঁ মই কোনযোৰ কাপোৰ লওঁ গতিকে তাৰে যিকোনো এযোৰ ল'ম মই সোধা মানে শালিহঁতে যাব ভালো নালাগে চাই আছোঁ

ফাইনেলি মই আহি পালোঁ মোৰ ছাবস্ক্ৰাইবাৰগৰাকীৰ ঘৰ গতিকে আপোনালোকৰ ওচৰত চিনাকি কৰি দি আছোঁ তাৰ চেনেলটোৰ নাম হ'ল চিত্ৰ বনিক বুলি আৰু তাই কিন্তু বহুত দিন আগতে চেনেলটো খুলিছে যদিও তাৰ বাচ্ছা হ'ল বিয়া হ'ল বিয়া হয় তাৰপাছত আকৌ কেঁচুৱা এটা জন্ম পালে তাৰ কাৰণে তাই সময় পোৱা নাই বেছি ভিডিঅ' চিডিঅ' দিবৰ কাৰণে কিন্তু মোৰ লগত যোগাযোগটো আছে গতিকে দেখুৱাই আছোঁ আপোনালোকক তাই মোৰ লগত বহুত মিল আগৰ পৰাই বহুত বছৰ হ'ল আমাৰ চিনাকি আৰু মোৰ আজি আহোঁতে আহোঁতে বহুত দেৰিয়ে হ'ল গধূলিয়ে হৈ গ'ল ৰ'ব মই তাক দেখুৱাই আছোঁ আৰু এতিয়াই ইয়াত আমাক চাহ দিছে আমি চাহখিনি খাই লওঁ চাহ খাই আপোনালোকক আকৌ লগ পাই আছোঁ ফাইনেলি মই আহি পালোঁ আপোনালোকক যে কৈছিলোঁ মই কাৰ ওচৰত আহিম আৰু এই আইজনী মোৰ বহুত পুৰণা হয় মোৰ বান্ধৱী প্লাছ চিষ্টাৰ প্লাছ মোৰ ল'ৰাৰ টিউচন টি আছিল টিউশ্যনো কৰিছিলে ল'ৰাক আৰু মানে স্কুলত পঢ়াইছিলেও তাই তাইৰ মানে যিমানখিনি কওঁ কমেই হ'ব বহুত বছৰৰ পুৰণা আৰু তাইৰ এটা ইউটিউব চেনেল আছে চেনেলটোৰ নাম কৈ দিয়া তোমাৰ কি আছিলে মোৰ নামেৰে আছে চিত্ৰা বানিক বুলি আপোনালোকে চেনেলটো তাৰে ছাবস্ক্ৰাইব কৰি দিব মই বাৰু লিংকটো দি দিম আৰু মই তোমাৰ বান্ধৱ বন্ধু বান্ধৱীখিনিকো ক'বা মোৰ যাতে চেনেল এটা আছে নেয়াজ কিটচেন এণ্ড ব্লগছ সেইটো যাতে ছাবস্ক্ৰাইব কৰি দিয়ে চিত্ৰা কি ক'বা কোৱা এতিয়া ভাল ভিডিঅ' বনাই চাব আপোনালোকে এই কিন্তু ভাল কিন্তু এতিয়া মাজতে তাৰমানে তাৰ বিয়া হ'ল বিয়া হোৱাৰ পাছত তাইৰ আকৌ বেবি হ'ল বেবী হোৱাৰ কাৰণে তাই এতিয়া ভিডিঅ' দিব ভালদৰে পৰা নাই সময় পোৱা নাই সেইকাৰণে তাইৰ লেট হৈছে নহ'লে তাই বহুত আগবাঢ়িব পাৰিলে হয় তাৰ কথা কিন্তু ধুনীয়া ক'ব জানে বস্তু বনাব জানে আৰু ভ্লগবিলাক ধুনীয়া হয় তাৰ কিন্তু তাইৰ একেবাৰে অভাৱ টাইমৰ টাইমটোৰ তাৰ খুব অভাৱ গতিকে তাইক আজি মই লগ কৰিলোঁ বহুত দিন আহিম আহিমকৈ মই সময় মিলাব পৰা নাই তো আজি সময় মিলাই দিলোঁ আৰু তাই মই সঁচাকৈ বহুত মানে মৰমৰ আৰু যেতিয়াৰ পৰা মোৰ ল'ৰা সৰু আছিলে মানে অংকুৰ মুকুলত পঢ়ি আছিলে তেতিয়া তাই মানে কলত লৈ লৈ মোৰ ল'ৰাক এ বি চি শিকাইছিলে তো তাইক মই পাহৰিব নোৱাৰোঁ বিৰাট ভাল আৰু এই কিন্তু বঢ়িয়া কেক বনাই আৰ্ট কৰে আৰু মোৰ ছোৱালী আৰ্টত মানে একদম বেয়া আছিলে তাই হাতত ধৰি ধৰি আৰ্ট শিকাই বিচাৰে বুলি ক'ব পাৰি আৰু তাই আটো বহুত ভাল হৈ গ'ল পাছত তাইৰ গতিকে তাৰিফ যিমান কৰে মানে কম হ'ব তাই সঁচাকৈ বহুত ৰন্ধাটো ভাল আৰু কেক ধুনীয়া বনায় আপোনালোকে তাইৰ চেনেলটো চালে আপোনালোকে গম পাব কেকটো বনাই বস্তু বনাব জানে তাৰপিছত আৰ্ট কৰিব জানে সকলোখিনিতে তাই পাৰ্গত মানে যিমান কওঁ কম হ'ব বেছি কোৱা নাই কিন্তু তাই মোৰ ভিডিঅ' নাচায় ক'ব তাই যদি তাইৰ কমেণ্ট যদি মোৰ ভিডিঅ'ত পাইছে চিত্ৰা বনিক বুলি যদি নিজৰে ভিডিঅ' বনাই এডিট কৰিব সময় নাপাওঁ মই ভিডিঅ' দিবই সময় নাপাওঁ কাৰণ নতুনকে বেবী হৈছে আৰু বেবিৰ লগত জানে কিমান কেনেকুৱা হয় শুব নাপাওঁ এইফালে ডাৰ্ক চাৰ্কেল পুৰা ৰাতিটো শুবই নাপাওঁ এনেকে থাকো খিনাম আৰু আমি বা শীন কষ্ট হেৰি কৰি আছো এতিয়া তাইও আকৌ শিনাবৰ কাৰণে ক'ব আৰু কিছুমানে বা শকত হবৰ কাৰণে ইচ্ছা কৰি আছে ত' গতিকে ভগৱানে সকলোকে সেই কৰা নাই কিছুমানে শিনাব ইচ্ছা কৰে কিছুমানে শকত হব আৰু বাচ্ছা সৰু থাকিলে হয়েই মোৰো আৰু মইতো এতিয়া ইউটিউবত সোমাই চকুতো ক'লা পৰিছে তাৰ বাচ্ছাৰ কাৰণে ক'লা পৰিছে ধুচটো একদম শকত হৈ গৈছে আগতে ইমান মৰম লগা আছিলে এতিয়া চাওকচোন তাইক কেনেকুৱা দেখা হৈছে আপোনালোকে তাইৰ আগৰ ভিডিঅ'বোৰ চালে গম পাব বিয়াৰ ভিডিঅ' চিডিঅ' ফটো চটোবিলাক আছে গম পাব গতিকে তাই সঁচাকৈ বহুত চবতে পাকত আৰু তাইক মই লগ ধৰিম কাৰণে আজি কিমান দিনৰ পৰা টাইম ওলাই ওলাই মানে পৰা নাছিলোঁ আজি ফাইনেলি আহিলোঁ এতিয়া পূৰা কথা পাতিম আমি আৰু বেছি মই কথা আপোনালোকৰ ওচৰত নকওঁ তাইৰ লগতহে ক'ম

আমি সাহস পাওঁতে কান্দি আছিলে এতিয়া অকণমান চাইছে আমাৰ নাচাইহি মৰম লাগে ন তুমি পুৰা বিজি না তাৰ লগত বিজি হৈ থাকা বিৰাট তুমি নিজৰো খেয়াল ৰ'বা অকণমান বাচ্ছাৰো খেয়াল ৰ'বা দেউতাৰে লগ পাওঁ মইতো আহিয়ে থাকিম আৰু নহৰি ন আহো সৰিও যাব আমাৰ তাত চিত্ৰা বাই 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 ত' ফাইনেলি মই আহি পালোঁ ভণ্টিৰ ঘৰৰ পৰা ভণ্টি প্লাছ মোৰ ছাবস্ক্ৰাইবাৰ মোৰ ল'ৰা টিচাৰ হয় মানে সকলোখিনিয়ে তাই যিমানখিনি কওঁ সিমানখিনিয়ে কম পৰিব আৰু এতিয়া আহি মই এতিয়া কাপোৰ চাপোৰ চেঞ্জ কৰোঁ আৰু হাত মুখ ধোওঁ আৰু ল'ৰা ছোৱালীয়ে কাপোৰ খুলিলে কাপোৰ সলালে সিহঁতে পঢ়িব বহিছে কিবা এটা খাবলৈ দিওঁ আৰু ভিডিঅ'টো ইমানতে শেষ কৰিম আপোনালোকে যদি আজি ভ্লগটো চাই ভাল পাইছে তেন্তে লাইক কৰিব কমেণ্ট কৰিব চেনেলটোলৈ যদি নতুনকৈ আছে তেন্তে ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ ইমানতে সামৰণি মাৰিছোঁ